ঢিং কাণ্ডক লৈ ৰাজনীতি ধৰ্ষণ কাণ্ডত ধৰ্মীয় ৰহণখনৰ চেষ্টা দলবদ্ধ ধৰ্ষণৰ অভিযুক্তক পাখৰাগত এৰি দিয়াৰ দাবী বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ নৰপিখাস একচুৱেলি তেওঁলোকক পাৰিলে চিৰাখানাৰ বাঘৰ আগত এৰি দিব লাগে এই যুৱক অবৈধ নাগৰিকৰ এতিয়া দপদপনিটো বেছি হৈছে অসমত দেশান্তৰ হওক তেওঁলোক ইয়াৰ পৰা ওলাই যাওক লোকসভা নিৰ্বাচনৰ পাছত মিয়াৰ উপদ্ৰৱ বাঢ়ি যোৱা বুলি পোনপটীয়া অভিযোগ বিধায়ক মানৱ ডেকাৰ নিৰ্বাচনত মিয়াসকলে কংগ্ৰেছৰ সন্তানৰ ভূমিকা লোৱাৰো গুৰুতৰ অভিযোগ লখিমপুৰৰ বিধায়কগৰাকীৰ মিয়া মাত্ৰেই অপৰাধী বুলি স্পষ্ট ঘোষণা মানৱ ডেকাৰ লোকসভা নিৰ্বাচনৰ পিছতে মিয়াৰ এটা উপদ্ৰৱ আৰম্ভ হৈছে 99% এনেকুৱা ঘটনাৰ পিছতে মিয়াসকল আছে এই অপৰাধ প্ৰৱণতা হোৱাৰ একমাত্ৰ কাৰণ হ'ল গোটেই পৃষ্ঠপোষকতাটো এই মিয়াসকলৰ কংগ্ৰেছ দলে কৰে আৰু কংগ্ৰেছ দলৰ লগত তেওঁলোকৰ সম্পৰ্ক মাতৃ আৰু সন্তানৰ নিচিনা আৰক্ষীৰ জিম্মাত তফাজুল ইছলামৰ ফলিল সমাধিক কৰ্মফল আখ্যা বিধায়ক বিশ্বজিৎ ফুকনৰ আমি আচলতে হিন্দু মানুহ সদায় কৰ্মফলৰ বিশ্বাসী সমগ্ৰ অসমবাসী বা ৰাষ্ট্ৰবাসীৰ ইচ্ছা আছিল অপৰাধীৰ এটা চূড়ান্ত মীমাংসা হ'ব লাগে আৰু ভগৱানে সেই মীমাংসা কৰাত সহায় কৰিছে সতীৰ্থৰ সুৰত সুৰ মিলাই মিয়াৰ বিৰুদ্ধে সৰফল বিধায়ক হেমাংগ ঠাকুৰীয়াও তফাজুল ইছলামৰ দৰে দলবদ্ধ ধৰ্ষণৰ পলাতক দুই অভিযুক্তক কঠোৰ শাস্তিৰ দাবী পলাশবাৰীৰ বিধায়ক হেমাংগ ঠাকুৰীয়াৰ কঠোৰতম যি ব্যৱস্থা গ্ৰহণ কৰিছে এইটোৱে আকৌ অধিক হয়তো ইয়াতকৈ আৰু বেছি অধিক কঠোৰ হ'ব লাগিব যিকোনো সম্প্ৰদায়ৰ লোকে যেতিয়া জঘন্য কাম কৰিব তাত সেইটো গ্ৰহণযোগ্য নহয় বিপৰীতে অপৰাধীৰ কোনো ধৰ্ম নাই বুলি মন্তব্য পশ্চিম গোৱালপাৰাৰ কংগ্ৰেছৰ বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ সকলো মিয়া অপৰাধী নেকি বুলি প্ৰশ্ন কৰিলে বিধায়কগৰাকীয়ে যিজন বলাৎকাৰী সেই মৃত্যুদণ্ড পোৱাৰ কাৰণে যোগ্য মোৰ বিবেচনা সকলো সম্প্ৰদায়ৰ মাজতে আছে মই এইটো কথা কেতিয়াও মানি নলওঁ যে অকল মিয়া সম্প্ৰদায়ৰ মাজত হেণ্ডকাফ লগাই থোৱা ভাগে তফাজুল ইছলামে পুখুৰীত জঁপিওৱাৰ কাণ্ডৰ উদাহৰণেৰে ৰাজ্যত আইন শৃংখলা একেবাৰে বিধ্বস্ত হোৱা বুলি দাবী কৰিলে এ আই ডি এফৰ বিধায়ক ৰফিকুল ইছলামে ইৰাণ তোৰাণৰ কথা ক'লে নাৰীয়ে সুৰক্ষা নাপায় আৰু অপৰাধজনিত ঘটনা য'তে ঘটিছে অতি সোনকালে সেইসকলক কাৰায়ত্ব কৰি বিধিমতে আইনমতে দৃষ্টান্তমূলক শাস্ত কঠোৰ শাস্তি ব্যৱস্থা যেতিয়ালৈকে নহ'ব তেতিয়ালৈকে এই ঘটনাবিলাক নকমে এতিয়া এই পাখণ্ডটো নিজে যদি জঁপিয়াই মৰিছে পুলিচে কোৱাৰ দৰে সেইটো নিজেই নিজৰ শাস্তি নিৰ্ধাৰণ কৰি লৈছে পুলিচে কি শাস্তি দিয়াব পাৰিলে পুলিচ ব্যৰ্থ হৈছে এইদৰেই ঢিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ডক লৈ উত্তাল হৈ আছে ৰাজ্যৰ ৰাজনীতি ৰঙিয়াৰ পৰা ইনামুল ইছলামৰ সহযোগত কিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট